আলফা স্বাধীনৰ সমৰ্থনত ফেচবুকত মন্তব্য কৰি গ্ৰেপ্তাৰ হোৱা প্ৰণীতা চুতীয়াই অৱশেষত মুক্তি লাভ কৰিলে। ডেৰ মাহ কাৰাগাৰত থাকি অৱশেষত মুকলি আকাশৰ তললৈ আহিল বক্সাৰ মাইনা চুতীয়া ওৰফে প্ৰণীতা চুতীয়া। মই কমেণ্ট দিছিলোঁ, এইটো মই জানি বুজি কমেণ্ট দিয়া নাছিলোঁ, আৰু মই এতিয়া বিচাৰিছোঁ যদিও কমেণ্টটো মই দিছিলোঁ, মই নিজকে মাফ কৰিবৰ কাৰণে মই অনুৰোধ কৰিলোঁ। এইটো সত্য নহয়, এইটো মই জানো, আৰু মানে মোৰ কোনো লিংক নাই, একচুৱেলি মই নিজৰ ওপৰত মোৰ নিজৰ ওপৰত বিশ্বাস আছে, কোনো লিংক নাই মোৰ, আৰু মই সেইটো জানি বুজি দিয়া নাছিলোঁ সেইটো। আৰু তাতে বহুত মানুহেও মানে তাত কমেণ্ট দিছিলে আৰু ময়ো পটককৈ দি পাইছিলোঁ কমেণ্টটো, আৰু সেই কমেণ্ট দিওঁতে আৰু মই গম নাপাওঁ যে পুলিচে মোক এনেকৈ আহি কিনে মোৰ কেছ হৈ যাব কিবা হৈ যাব, মই একো গম নাপাওঁ। কিন্তু মই এতিয়া গম পালোঁ যে বহুত ল'ৰা ছোৱালীও যাতে আছে যাতে সিহঁতেও কমেণ্ট নকৰে, মই এইটোৱে অনুৰোধ কৰিছোঁ। এইটো মই কমেণ্ট দিছিলোঁ, এইটো মই জানি বুজি কমেণ্ট দিয়া নাছিলোঁ, আৰু মই এতিয়া বিচাৰিছোঁ যদিও কমেণ্টটো মই দিছিলোঁ, মই নিজকে মাফ কৰিবৰ কাৰণে মই অনুৰোধ কৰিলোঁ। চৰাইদেউ জিলা তথা সত্ৰ ন্যায়াধীশৰ আদালতে খেলুৱৈ প্ৰণীতাক জামিন প্ৰদান কৰে। শুকুৰবাৰে তেওঁ কাৰাগাৰৰ পৰা মুক্ত হয়। অহা 8 আগষ্টত হ'বলগীয়া আন্তঃজিলা বক্সিং টুৰ্নামেণ্টত যোগ দিব প্ৰণীতা চুতীয়াই। মই 7 জুনৰ 7 তাৰিখে মই একচুৱেলি মই তাত ডিষ্ট্ৰিক্টত মই ডিষ্ট্ৰিক্ট গেমত মই গ'ল্ড মেডেল পাই আহিছিলোঁ, আৰু মোৰ অল আছাম গেম আছে বুলি কৈ নেক্সট অল আছাম গেম ছিলেকশ্যন হৈছিলোঁ। তো এতিয়া গম পোৱা নাই কেতিয়াকৈ আছে তাৰিখটো, মই এতিয়ালৈ গম পোৱা নাই কেতিয়া আছে, মই আকৌ জইন কৰিম। আলফা স্বাধীনৰ সমৰ্থনত ফেচবুকত মন্তব্য কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল মৰাণৰ ৰাইডঙীয়া গাঁৱৰ 23 বছৰীয়া যুৱতী প্ৰণীতা চুতীয়া। এটা পুৰণি ফেচবুক মন্তব্যৰ ভিত্তিত তেওঁক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। মৰাণহাট আৰক্ষী থানাত 36/22 নম্বৰত ভাৰতীয় দণ্ডবিধিৰ 120B, 121, 121A, RW ছেকশ্যন 10, 13, 18, আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্টৰ ছেকশ্যন 67 আৰু IT Act 2000ৰ আধাৰত গোচৰ ৰুজু কৰি তেওঁক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। অৱশেষত মুক্তি লাভৰ পাছতেই কাৰাগাৰৰ সন্মুখতে বিভিন্ন দল সংগঠনে মাইনা চুতীয়া ওৰফে প্ৰণীতা চুতীয়াক উষ্ম আদৰণি জনায়। আৰু তাই ইতিমধ্যে কৈছে যে বিভিন্নজনে তাত বিভিন্ন ধৰণৰ কমেণ্ট দিছে, কিন্তু তাইকহে আচলতে সেই কমেণ্টটো ধৰিলে, আৰু তাই নিজে স্পষ্ট কৰিছে আচলতে কমেণ্টটো মই জানি বুজি লিখা নাই, তাই স্বীকাৰ কৰিছে সৰু ছোৱালী হয়। আৰু মোৰ এটা কথা মনত আছে, আমাৰ অসম আৰক্ষী প্ৰধানে কৈছে যে ময়ো এদিন জীৱনত চুৰ কৰিছিলোঁ আৰু তেখেতে আৰক্ষী সঞ্চালক প্ৰধান হয়, গতিকে তেখেতৰ এজনী জীয়ৰী আচলতে ক'ৰবাত ভুল কৰিব পাৰে, কাৰাগাৰলৈ নিক্ষেপ নকৰি আচলতে ঘৰলৈ মাতি মানে তেওঁলোকৰ বিভাগীয় কৰ্তৃপক্ষলৈ মাতি বুজাই মেলি জীৱনত আকৌ যাতে তেনেকুৱা দ্বিতীয়বাৰ ভুল নকৰে তেনেকুৱা এটা কিন্তু কৰিব পাৰিলেহেঁতেন, আজি 1.5 দিন কাৰাগাৰত আবদ্ধ নকৰি তেনেকুৱা এটা কিন্তু পদক্ষেপ গ্ৰহণ কৰিব লাগিছিলে।